Congressor Druga Sunamira Satisgora Razosanot, Bolil Girad Muha, Motapodehoto, Bahato, Bizepi, Bijar, Harabahikota, Sobisar Purbe, Sarirajan, Nirbasuni, Falafolo, Sahito, Girwa Bahini Nirbasuni Pajan, Harabahikota, Kuna, Congressor, Satisgora Razosanot, Bizepi, Guakovati, Telangana, Bijar Nisanuale Congress, Telangana, Boton, Hotel, BRS Sorkaro Nirbasuni Bertota Pisote, Bidu, Mitrozot, Umiumi Jolise, Bidru Harjui, Big Brother Congressor Netrito Cloy, Dibra Hontusti, and Yana Bidu Hidalar, Ahon Hag Botora Cloy, Proca Kurila Cape Nirbasuni Falafel Pisote, Sari Rajar, with common trick Lloyd Biapok Sorsa, Chatis Gorod, Raman Singh, Razosan of Sorsa, Kirkota Sebastian Rajaru, Dia Kumari Nam, Sivra Singh, Chohan or Hatote Kibo, Motabri Hor Hahon of Bagzuri, Telangaran with comedy Hobopare, Revent Reddy. নির্বাচনী সফলতাৰ পিছতে উচ্চমুখৰ বিজেপিৰ দিলিষ্ঠ মুখ্য কাৰ্যালয় বিজয় উৎসৱত ভাগ লব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমতো আনন্দৰ আত্মহাৰা হৈ পৰিছে বিজেপি কৰ্মী সমৰ্থকসকল নির্বাচনী ভূমিকম্পৰ পিছতে পাতালে লুকা অৱস্থা কংগ্ৰেছৰ ফলাফল সন্দৰ্ভত শীৰ্ষ নেতাক মুখ বন্ধ ৰাখিবলৈ নিৰ্দেশ এআইচিচিৰ এআইচিচি আনুষ্ঠানিক বিবৃতি নিদিয়া পৰ্যন্ত বন্ধ ৰাখিব লাগিব মুখ কালি ঘোষণা হ'ব মিজোৰামৰ বিধানসভা নিৰ্বাচনৰ ফলাফল জেপিএমৰ তীব্র প্রত্যাহ্বানৰ সন্মুখীন হ'ব পাৰে জোৰাম থাঙ্গা নেতৃত্বাধীন এমএনএফ চৰকাৰ নিৰ্বাচনী ফলাফলক লৈ দুয়োটা দলে আশাবাদী কামৰূপৰ আগিয়া থৈ ড্ৰাগছ মাফিয়াৰে গুলিয়া গুলি আৰক্ষীৰ আৰক্ষীৰ গুলি নিহত এটা ড্ৰাগছ মাফিয়া গুলিবিদ্ধ এগৰাকী মহিলা আৰক্ষী কনিষ্টবল আৰু আন দুই ড্ৰাগছ মাফিয়া পঞ্চমুটত বিলীন হল দৰদী সংগীত শিল্পী অৰুণ দাস দেওবাৰে পুৱা 71 বছৰ বয়সত পৰলোক প্ৰাপ্তি প্ৰবীণ শিল্পীগৰাকীৰ অৰুণ দাসৰ বিয়োগক লৈ শোকস্তব্ধ ৰাজ্য মুখ্যমন্ত্ৰীৰ শোক প্ৰকাশ ৰঙাপাৰাত 19টিকৈ শিশু শ্ৰমিক উদ্ধাৰ দুটাকৈ বেচৰকাৰী সন্থাই জিলা প্ৰশাসনৰ সহযোগত অভিযান চলাই উদ্ধাৰ কৰিছে শিশুকেইটাক উদ্ধাৰ কৰি শিশুকেইটাক প্ৰেৰণ কৰা হৈছে শিশু গৃহলৈ